মারিব ছয় আৰু ধৰিব কেট উৰিব ধূলি ঘূৰিব বেট মারিব ছয় আৰু ধৰিব কেট দল আছে সাজু যুঁজিবলে জানো দল আছে সাজু যুঁজিবলে জানো বেটে বলে দেহকে ছয় চাই মাইলেহে হব আজি টাৰ্গেট চৰাইদ প্ৰিমিয়াৰ লীগ এ চৰাইদ প্ৰিমিয়াৰ লীগ এ চৰাইদ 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 প্ৰিমিয়াৰ লীগ কাৰ হ'ব পৰাজয় কাৰ হ'ব জিত No ball, ahile, pavo free hit.